সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ডেইলি ভিডিঅ'লৈ স্বাগতম জনাইছো। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আজি লৈ আহিছো এটা হোম লোন, যিটোৰ জৰিয়তে আপোনালোকে ঘৰ বনাবৰ বাবে লোন ল'ব পাৰিব। এই লোনটো বিশেষকৈ যিসকল লোকৰ নেকি পইচা পাতিৰ অকণমান অভাৱ, যোনে নেকি এটা ঘৰ বনাবৰ বাবে পইচা পাতি যোগাৰ কৰিব নোৱাৰে, তেওঁলোকৰ বাবে এই লোনটো হৈছে ইনষ্টেণ্ট লোন। আপোনালোকে অতি সহজতে মাত্ৰ এখন ফৰ্ম ফিলআপ কৰি লোন ল'ব পাৰিব। কোনো ধৰণৰ বেংকত যাব নালাগে, কোনো ধৰণৰ অফিচাৰৰ ওচৰত গৈ আপোনালোকে ফাইল জমা কৰিব নালাগে। কেৱল আপোনালোকৰ মোবাইল ফোনটো ব্যৱহাৰ কৰি লোনটো ল'ব পাৰিব, একদম ইনষ্টেণ্ট লোন। তো বন্ধু বান্ধৱীসকল, সেই লোনটোনো কেনেকৈ ল'ব মই আজি ইয়াৰ বিষয়তে ক'ম, কি কি ডকুমেণ্টৰ আপোনালোকক প্ৰয়োজন হ'ব ইয়াৰ বিষয়ত ক'ম। গতিকে মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে আপোন নিউজ, আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। ভিডিঅ'টোৰ আৰম্ভণিতেই লাইক এটা কৰিব, লাইকৰ টাৰ্গেট ৰাখিছোঁ মাত্ৰ 1000টা, লাইকৰ টাৰ্গেটটো কমপ্লিট কৰিব আৰু লগতে কমেণ্ট কৰি জনাব যে আপোনালোকক বাৰু লোনৰ প্ৰয়োজন হৈছেনে নাই, মই কমেণ্ট কৰি জনাবচোন। তো বন্ধুসকল, বৰ্তমান সময়ত কি হৈছে, বেংকত লোন বিচাৰি নাপায়, মানুহে হাবাথুৰি খাইছে বেংকত লোন বিচাৰি। লোন দিবনো কিয়, কাৰণ মানুহবিলাকে অডি লগাই ৰাখিছে। তো বন্ধুসকল, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, এই লিংকত গৈ আপোনালোকে এই লোনটোৰ বাবে এপ্লাই কৰিব পাৰিব। আপোনালোকে 5 বছৰৰ পৰা 30 বছৰলৈকে লোন ল'ব পাৰিব। ৰেট অফ ইণ্টাৰেষ্ট হৈছে 6.50 পাৰ ইয়েৰ। বন্ধুসকল, এই লোনটো আপোনালোকক ল'বৰ বাবে আপোনালোকক প্ৰয়োজন হ'ব আধাৰ কাৰ্ডৰ, পান কাৰ্ডৰ, ভোটাৰ কাৰ্ড, বেংক পাছবুক, এইকেইটা বস্তু যদি আপোনাৰ আছে তেনেহ'লে আপুনি এপ্লাই কৰিব পাৰিব এই লোনটোৰ বাবে। কিমান টকা দিয়া হ'ব, একেবাৰে কম 5 লাখ টকা, 5 লাখ টকাতকৈ ওপৰত প্ৰায় 50 লাখ টকালৈকে লোন প্ৰদান কৰা হ'ব, কেৱল ঘৰ বনাবৰ বাবে, হোম লোন যাক কোৱা হয়। তো বন্ধু বান্ধৱীসকল, আপোনালোকক বাৰু এই লোনৰ প্ৰয়োজন হৈছেনে নাই হোৱা মোক কমেণ্ট কৰি জনাব, আৰু যদি আপোনাৰ প্ৰয়োজন হৈছে, এপ্লাই যদি কৰিব বিচাৰে তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, এপ্লাইটো কৰি পেলাব। তো বন্ধু বান্ধৱীসকল, বেংক ষ্টেটমেণ্ট কিন্তু আপোনালোকক লাগিবই, বেংক ষ্টেটমেণ্ট, আধাৰ কাৰ্ড, পান কাৰ্ড আৰু ভোটাৰ কাৰ্ড, এইকেইটা বস্তু আপোনালোকক লাগিবই। যদিহে আপোনালোকৰ এইকেইটা বস্তু আছে তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, বৰ্তমান জনাবলগীয়া ইনফৰ্মেশ্যনটো ইমানে আছিলে, কেনেকুৱা লাগিলে বাৰু কমেণ্ট কৰি জনাবচোন। পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাৰিছোঁ, ধন্যবাদ, জয় হয়।